হেল্ল' বন্ধু বান্ধৱীসকল মোৰ নাম ৰেকিয় ফেডি মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ ত' বন্ধুসকল আপোনালোকৰ বাবে বিগ ব্ৰেকিং নিউজ বুলি ক'ব লাগিব বিগ ব্ৰেকিং নিউজ কাৰণ এনেই অসম পুলিচৰ অফিচিয়েল ৱেবছাইটৰ পৰা এনেকুৱা এখন জাননী জাৰি হৈছে যিখন আপোনাৰ জাননী চোৱাৰ পিছত আপোনালোকে মন খুচ হৈ যাব আজি আহিছে এইখন জাননী অসম পুলিচৰ অফিচিয়েল চাইডৰ পৰা মানে আপোনালোকৰ ঈদৰ দিনা আহিছে বহুতো ভাল খবৰ আহিছে ছ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক আপোনালোকে যদি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই এতিয়াই ছাবস্ক্ৰাইব কৰি ৰাখক লাইকটো পিছত কৰিব ভিডিঅ'টো আগে চাই লওক ঠিক আছে চ' যদিহে আপোনাৰ সময় নাই তেনেহ'লে ভিডিঅ'টো পিছত চাব চ' ভিডিঅ'টো আপোনালোকে শেষলৈ চাব ঠিক আছে গোটেইটো ভিডিঅ' ভালদৰে চাব চ' আহক ভিডিঅ'টো আৰম্ভ কৰোঁ চ' পবিত্ৰ ঈদৰ উপলক্ষে সকলোকে শুভেচ্ছা থাকিলে আৰু আশা কৰোঁ সকলোৱে নিজৰ যিটো ডিষ্টেঞ্চটো আপোনালোকে বনাই ৰাখিব কাৰণ এতিয়া বৰ্তমান যিটো কৰোণা ভাইৰাছ আহিছে এইটো আপোনালোকে জনসমৰ দ্বাৰা বিয়পিব পাৰে চ' সেইবাবে আপোনালোকে নিজৰ যিটো ডিষ্টেঞ্চটো এইটো বনাই ৰাখিব আপোনালোকে ঈদটো যাতে সুচাৰুৰূপে পালন কৰে বুলি মই আশা কৰিলোঁ চ' আমি এই প'ষ্টটোৰ বাবে কেনেধৰণে এপ্লাই কৰিব লাগিব কি কৰিব লাগিব আমি ডিটেইলত বুজিব চেষ্টা কৰিম যদিহে এতিয়ালৈকে আপোনালোকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ছাইডতে এটা বিল এখন পাব সেইটোতো প্ৰেছ কৰিব এনেধৰণে ভিডিঅ' যেতিয়া আপলোড কৰিম তাৰ ন'টিফিকেচোন পাই যাব এইখন অফিচিয়েল ৱেবছাইটৰ পৰা অসম পুলিচৰ অফিচিয়েল ৱেবছাইটৰ পৰা এখন জাৰি হৈছে চৌবিছ মে' দুহেজাৰ বিছ তাৰিখে এইখন নটিফিকেশ্যন জাৰি হৈছে ইয়াত যিবোৰ প'ষ্ট ওলাইছে ফৰেষ্ট গাৰ্ডৰ প'ষ্ট আছে ষ্ট'নোগ্ৰাফাৰ প'ষ্ট আছে তাৰপিছতে আপোনাৰ ফৰেষ্টৰ প'ষ্ট আছে এনেকৈ ধৰণৰ বহুতো ড্ৰাইভৰ আছে বা মাউত মানে হাতী যোনে চৰাই সেনেকুৱা প'ষ্ট বহুতো ধৰণৰ এনেকৈ প'ষ্ট আপোনালোকৰ বাবে পাই যাব চ' ভিডিঅ'টো আপোনালোকে ভালদৰে চাওক যদিহে আপোনাৰ সময় নাই তেতিয়াহ'লে পিছত চাব যদিহে আপুনি এই প'ষ্টৰ বাবে ইণ্টাৰেষ্টেড হয় গোটেইটো ভিডিঅ' ভাল শেষলৈকে চাওক ঠিক আছে এই প'ষ্টৰ বাবে আপুনি যিটো এপ্লাই কৰা ডেট দিয়া হৈছে পঁচিছ মে' দুহেজাৰ বিছ তাৰিখৰ পৰা এইটো অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব আৰু শেষ হ'ব জুনৰ পঁচিছ তাৰিখলৈকে এইটো প'ষ্টৰ বাবে আপুনি অনলাইন এপ্লাই কৰিব পাৰিব ঠিক আছে জুনৰ পঁচিছ তাৰিখলৈকে ঠিক আছে চ' তাৰপিছতে ইয়াত যিবোৰ প'ষ্ট পাব আপোনালোকে চাই লওক ফৰেষ্টৰ প'ষ্ট আছে এশ ছয়চল্লিছটা ফৰেষ্টৰ প'ষ্ট আছে তাৰ বাবে যিটো দৰমহা হ'ব চৈধ্য হাজাৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা আপোনাৰ দৰমহা হ'ব আৰু গ্ৰেড পে' হ'ব আপোনাৰ চাৰি ছহেজাৰ চাৰিশ টকা আপোনাৰ গ্ৰেড পে' হ'ব ফৰেষ্টৰ আৰু যিটো ষ্ট'নোগ্ৰাফাৰ গ্ৰেড থ্ৰী লেভেলৰ প'ষ্ট আছে তাত এঘাৰটা প'ষ্ট আছে তাত আপোনালোকৰ চৈধ্য হাজাৰ পৰা ষাঠি হাজাৰ পাঁচশৰ ভিতৰত আপোনালোকৰ দৰমহা হ'ব গ্ৰেড পে' আঠ হাজাৰ সাতশ হ'ব ঠিক আছে তাৰপিছত ফৰেষ্ট গাৰ্ডৰ প'ষ্ট আছে তেতিয়া কোৱালিফিকেশ্যন কিমান লাগে মই কৈ তললৈ মই চাই কৈ দিম ইয়াত ফৰেষ্ট গাৰ্ডৰ বাবে আটাইতকৈ বেছি প'ষ্ট আছে আঠশ বাৰটা প'ষ্ট আছে চৈধ্য হাজাৰ পৰা ষাঠি হাজাৰ পাঁচশ আপোনাৰ দৰমহা হ'ব গ্ৰেট ফ্ৰেভ পাঁচ হাজাৰ ছশ টকা হ'ব তাৰপিছত ছাৰ্ভায়াৰ বাবে আপোনালোকৰ পঁয়ত্ৰিছটা প'ষ্ট আছে চৈধ্য হাজাৰ পৰা ষাঠি হাজাৰলৈকে দৰমা হ'ব তাৰপিছত মাউট যিটো হাতী চৰাই হাতী মানে কাজিৰঙাৰ ভিতৰত হওক বা অন্যান্য যি আমাৰ যিবোৰ আমাৰ ৰাষ্ট্ৰীয় উদ্যান আছে তাত যিবোৰ হাতীবোৰ আছে তেওঁলোকৰ যিবোৰ হাতী মাউথ থাকে সেই মাউটৰ বাবে আঠাইছটা হাতী মাউতৰ প'ষ্ট আছে চৈধ্য হাজাৰ পৰা ষাঠি হাজাৰ পাঁচৰ ভিতৰত আপোনালোকৰ দৰমহা হ'ব তাৰপিছত কাৰ্পেণ্টাৰ প্ৰ'চেছে এটা প'ষ্ট আছে চৈধ্য হাজাৰ পৰা ছেম দৰমহা হ'ব তাৰপিছত ড্ৰাইভাৰো প'ষ্ট আছে তাৰ বাবে পঞ্চাছটা প'ষ্ট আছে ছেম দৰমহা ঠিক আছে ছ' মই এইবাবে ইয়াৰ আপোনাৰ কোৱালিফিকেশ্যন কিমান লাগিব সকলোখিনি বুজাই ক'ম যদিহে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই কৰি ৰাখিব এনেধৰণে ইনফৰ্মেশ্যন সদায় আপোনালোকৰ আপলোড কৰিম ইয়াত আপোনালোকে চাব পাৰিব যে আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ হওক বা ফৰেষ্ট গাৰ্ডৰ হওক বা ফৰেষ্টৰ হওক বা ষ্ট'নগ্ৰাফাৰ হওক যিবোৰ প'ষ্ট আছে সেই কোনটো ষ্টেটৰ মানে আপোনাৰ চৰি আপোনাৰ ট'টেল প'ষ্টৰ সংখ্যা এইটো তাৰপিছত ইউ আৰ মানে আনৰিজাৰ্ভ আনৰিজাৰ্ভ কেটেগৰী মানে জেনেৰেল ল'ৰা পৰে বা চব পৰে আনৰিজাৰ্ভত সকলো পৰে আনৰিজাৰ্ভৰ বাবে মেইলৰ বাবে ইমান প'ষ্ট আছে ফিমেলৰ বাবে ইমান প'ষ্ট অ' বি চি বা এম অ' বি চিৰ বাবে মেলৰ ইমান ফিমেলৰ ইমান এছ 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 চি কেণ্ডিডেটৰ বাবে মেইলৰ ইমান ফিমেলৰ ইমান এছ টি পি মানে প্লেইনত থকা যি এছ টি আছে তেওঁলোকৰ মেইলৰ ইমান প'ষ্ট আছে ফিমেলৰ ইমান প'ষ্ট আছে তাৰপিছত এছ টি এইডছ মানে হিলছত থকা যি এছ টি আছে তাৰ বাবে মেলৰ ইমান ফিমেলৰ ইমান এনেধৰণে প'ষ্ট আছে তাৰপিছত ই ডাব্লিউ এছ মানে ইকনমিকেলি ৱৰ্কাৰ যিখিনি কেণ্ডিডেট তাৰ চাৰ্টিফিকেট লাগিব দেই তেওঁলোকৰ বাবে মেলৰ ইমান ফিমেলৰ ইমান আপোনালোকে চাই ল'ব মানে কাৰণ মই এই গোটেইখিনি যদি ক'বলৈ যাওঁ ভিডিঅ'টো বহুত লম্বা হৈ যাব সেইবাবে মই এইখিনি আপোনালোকক দেখাই দিছোঁ নটিফিকেশ্যনৰ লিংক মই ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা আপোনালোকে ডাউনলোড কৰি নিজে চাই ল'ব পাৰিব ঠিক আছে ইয়াত আপোনালোকক কিছুমান দিয়া আছে যে যিটো নেচনেলিটি আপুনি এই প'ষ্টৰ বাবে এপ্লাই কৰিব হ'লে আপুনি নেশ্যনেলটি ইণ্ডিয়ান হ'ব লাগিব মানে আপুনি ভাৰতীয় হ'ব লাগিব তাৰ লগতে ৰেচিডেন্স অফ আছাম অসমৰ আপুনি বাসিন্দা হ'ব লাগিব তেতিয়া এই প'ষ্টৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব ঠিক আছে আৰু দুই নম্বৰ চৰ্তটো হৈছে আপোনাৰ যিটো এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট যদি আপুনি নাজানে এক্সেঞ্জ চাৰ্টিফিকেটছ কি বা ক'ত বনাব লাগে যদিহে আপোনাৰ আছে বা ঠিকে আছে যদিহে নাইকিয়া তেনেহ'লে আপোনালোকে ক'ত বনাব লাগে মই তাৰ ওপৰত অলৰেডি ভিডিঅ' বনোৱা আছে যে এক্সচেঞ্জ চাৰ্টিফিকেট ক'ত বনাই আপোনালোকে চাই ল'ব ভিডিঅ'টো ত' সেই এক্সটেণ্ড চাৰ্টিফিকেটখন আপোনালোকৰ থাকিব লাগিব ঠিক আছে এক্সেণ্ড চাৰ্টিফিকেট হয়তো নম্বাৰিব পাৰে এপ্লাই কৰোঁতে তাৰপিছতে যদি এটা এজ লিমিটৰ কথা কৈছোঁ মানে বয়সৰ সময়সীমা যদি আপুনি ফৰেষ্টৰ বা ষ্ট'নোগ্ৰাফাৰৰ বাবে যদি আপুনি এপ্লাই কৰিব বিচাৰে তাৰ বাবে বয়সৰ সময়সীমা দিয়া হৈছে আঠত্ৰিছ একৈছ বছৰৰ পৰা আঠত্ৰিছ বছৰ পৰ্যন্ত আপুনি এপ্লাই কৰিব পাৰিব আৰু যিটো ফৰেষ্ট গাৰ্ড বা ফৰেষ্ট গাৰ্ড হওক বা ছাৰ্ভেয়াৰ হওক বা মাউণ্টৰ হওক বা কাৰ্পেণ্টাৰ বা ড্ৰাইভৰ হয় তেওঁলোকৰ যিটো বয়সৰ সময়সীমা দিয়া হৈছে ওঠৰ বছৰৰ পৰা আঠত্ৰিছ বছৰৰ ভিতৰত বয়সৰ সময় দিয়া হৈছে ঠিক আছে তাত আপোনালোকৰ ৰিলেক্সেশ্যন পাব যেনে ধৰক আপোনাৰ এছ টি এছ চি কেণ্ডিডেট এছ টি এছ চি বা এছ টি পি বা এইবিলাক কেণ্ডিডেটক পাঁচ বছৰ দিয়া হয় ৰিলেক্সেশ্যন আৰু যিটো এছ টি অ' বি চি বা এম অ' বি চি কেণ্ডিডেট তেওঁলোকক তিনি বছৰ দিয়া হয় মানে আপুনি এইটো যি আঠত্ৰিছ থাকিব আঠত্ৰিছ বছৰ এছ টিৰ পাঁচ বছৰ যুগ হ'ব আৰু অ' বি চি তিনি বছৰ যুগ হ'ব এনেধৰণে আপোনালোকৰ বয়সৰ ৰিলেক্সেশ্যন পাই যাব ঠিক আছে তাৰপিছতে আমি তললৈ চাম কি আছে এডুকেশ্যন ছোৱালিফিকেশ্যন মানে শিক্ষাগত অৰ্হতা আপুনি কিমান হ'ব লাগিব এইটো ভালদৰে চাই লওক যদি আপুনি ফৰেষ্টৰ বাবে এপ্লাই কৰিব বিচাৰে তেনেহ'লে আপোনাক গ্ৰে বেচিলাৰ ডিগ্ৰী মানে গ্ৰেজুৱেশ্যন আপোনাৰ হ'ব লাগিব ৰিকগনাইজ ইউনিভাৰ্চিটি এনি ৰিকগনাইজ ইউনিভাৰ্চিটি যিকোনো বৰ্ডৰ পৰা আপোনালোকে চৰি যিকোনো ইউনিভাৰ্চিটিৰ পৰা আপোনাৰ গ্ৰেজুৱেশ্যন ডিগ্ৰী থাকিব লাগিব তেতিয়া আপুনি ফৰেষ্টৰ বাবে এপ্লাই কৰিব পাৰিব আৰু যিটো ষ্ট'নোগ্ৰাফাৰ প'ষ্ট হয় তেওঁলোকৰ তাৰ যিটো গ্ৰেড থ্ৰী প'ষ্ট তাৰ বাবেও আপোনালোকৰ গ্ৰেজুৱেশ্যন লাগিব উইথ মানে ষ্ট'নোগ্ৰাফাৰ পৰা গ্ৰেজুৱেশ্যন লাগিব উইথ আপোনালোকৰ মানে গ্ৰেজুৱেচন যিটো ষ্ট'নোগ্ৰাফাৰ চাৰ্টিফিকেট এখন থাকে সেই চাৰ্টিফিকেটখন আপোনালোকৰ থাকিব লাগিব তাৰপিছতে আপোনালোকৰ তাত আপোনালোকৰ টাইপিং টেষ্ট হ'ব ষ্ট'নোগ্ৰাফাৰ তাত আপোনালোকৰ এইট্টি ৱৰ্ডছ পাৰ মিনিট আপোনাৰ এক মিনিটত আশীটা ৱৰ্ড টাইপ কৰিব পাৰিব লাগিব ইংলিছত ঠিক আছে তাৰপিছত যদি আপুনি ফৰেষ্ট গাৰ্ডৰ বাবে আপুনি যাব বিচাৰে তাৰ বাবে আপোনালোকৰ টেন প্লাছ টু লাগিব ঠিক আছে টেন প্লাছ টু মানে হায়াৰ ছেকেণ্ডেৰী যদি আপুনি পাছ হয় তেতিয়াহ'লে ফৰেষ্ট গাৰ্ডৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব মিনিমাম হাইছে তাত পাৰ্চেণ্টেজৰ কথা নাই ঠিক আছে তাৰপিছত ছাৰ্ভেয়াৰ যিটো প'ষ্ট সেইটো এইচ এল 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 চি পাছ হ'লে আপুনি সেই প'ষ্টৰ বাবে এপ্লাই কৰিব পাৰিব ঠিক আছে তাৰপিছতে ইয়াত আপোনালোকৰ মাউন্ট মানে হাতী ৰখীয়া যিবোৰ প'ষ্ট আছে তাৰ বাবে আপোনালোকৰ এইট পাছ হ'লেই এপ্লাই কৰিব পাৰিব ঠিক আছে মিনিমাম এইট পাছ হ'লে আপুনি এই প'ষ্টৰ বাবে এক্স এপ্লাই কৰিব পাৰিব কিন্তু যদি এইটো এইটোৰ বাবে এক্সপিৰিয়েঞ্চ বিচাৰিছে মানে আপোনাৰ কিছুমান আছে হাতী কিছুমানে হাতী যিবোৰ চৰাই তেওঁলোকে হয়তো জানে সেইবোৰ এক্সপিৰিয়েঞ্চ থকা তিনি থ্ৰী ইয়াৰৰ তিনি বছৰ এক্সপিৰিয়েঞ্চ হাতী চলোৱা এক্সপিৰিয়েঞ্চ থকা চাৰ্টিফিকেট লাগিব ঠিক আছে চাৰ্টিফিকেট নহ'লে মানে এক্সপিৰিয়েঞ্চ থাকিব লাগিব কাৰণ হাতী মাৰোঁতে ক'ত চাৰ্টিফিকেট থাকিব চ' তিনি মা তিনিবছৰমান আপুনি হাতীটো মানে কণ্ট্ৰল কৰা আপোনাৰ কেপাচিটি থাকিব লাগিব ঠিক আছে তাৰপিছতে কাৰ্পেণ্টাৰ পোষ্ট তাৰ বাবে এইচ এছ এল চি পাছ হ'লে আপুনি সেই প'ষ্টৰ বাবে এপ্লাই কৰিব পাৰিব ঠিক আছে যিটো কাৰ্পেণ্টাৰ প'ষ্ট তাৰ বাবে আপোনালোকৰ যিখন ট্ৰেড চাৰ্টিফিকেট মানে কাৰ্পেণ্টাৰ যিখন এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট বুলি ক'ব পাৰি ট্ৰেড চাৰ্টিফিকেটখন আপোনালোকৰ লগত থাকিব লাগিব তেতিয়াহে আপুনি সেই পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব ঠিক আছে তাৰপিছত আপোনালোকৰ ড্ৰাইভৰ ড্ৰাইভৰৰ বাবে যদি আপুনি এপ্লাই কৰিব বিচাৰে এইচ এছ এল চি পাছ হ'লে আপুনি এপ্লাই কৰিব পাৰিব কিন্তু ড্ৰাইভৰ আপোনালোকৰ লাইচেঞ্চ থাকিব লাগিব ঠিক আছে ঠিক আছে ড্ৰাইভাৰ আপোনালোকৰ লাইচেঞ্চ থাকিব লাগিব তেতিয়াহে আপুনি সেই প'ষ্টৰ বাবে এপ্লাই কৰিব পাৰিব ঠিক আছে তাৰপিছতে ইয়াত আপোনালোকৰ হাইট ৱেইটবিলাক চাই লওক যদি আপুনি ফৰেষ্টৰ বাবে এপ্লাই কৰিব বিচাৰে তেনেহ'লে আপোনালোকৰ হাইট যিটো লাগিব জেনেৰেল এছ চি এছ চি অ' বি চিৰ বাবে তেওঁলোকৰ বাবে ওৱান ছিক্সটি টু পইট ফিফটি ছিক্স চেণ্টিমিটাৰ হাইট হ'ব লাগিব ফিমেলৰ বাবে ওৱান ফিফটি পইট ওৱান ফিফটি চেণ্টিমিটাৰ আপোনালোক হাইট থাকিব লাগিব এছ টি এইডছৰ বা এছ টি এইডছ বা এছ টি পিৰ বাবে ওৱান ফিফটি থ্ৰী চেণ্টিমিটাৰ হ'ব লাগিব হাইট মেলৰ বাবে ফিমেলৰ বাবে ওৱান ফৰ্টি ফাইভ চেণ্টিমিটাৰ হ'ব লাগিব ঠিক আছে তাৰপিছতে আপোনালোকৰ যিটো জেনেৰেল কেটেগৰী হয় চেষ্ট মানে আপোনালোকৰ যিটো বডি হয় সেইটো অনলি মেলৰ বাবে হয় ঠিক আছে মেলৰ বাবে আপোনালোকৰ ছেভেণ্টি নাইন আপোনালোকৰ জেনেল হ'ব লাগিব আৰু এইট্টি ফ'ৰলৈকে আপোনালোকৰ পাঁচ ইঞ্চি মানে আপুনি ফুলাব পাৰিব লাগিব ঠিক আছে আৰু যিটো ৱেইট হয় আপোনালোকৰ যিটো ওজন সেইটো আপোনালোকৰ হাইট ৱেইটৰ এটা বেলেঞ্চ থাকে হাইট ৱেইটৰ মানে হাইটৰ লগত ডিপেণ্ড কৰি এটা ৱেইট আপোনালোকৰ চোৱা হয় সেইটো মতে আপোনালোকৰ চোৱা হ'ব ঠিক আছে তাৰপিছত যিটো ফৰেষ্ট গাৰ্ড হয় ফৰেষ্ট গাৰ্ডৰ বাবে আপোনাৰ যিটো হাইট লাগে সেইটো আপোনাৰ জেনেৰেল অ' বি চি বা এম অ' বি চি এছ চি কেণ্ডিডেটৰ বাবে ওৱান ছিক্সটি থ্ৰী চেণ্টিমিটাৰ হাই মেলৰ বাবে লাগিব হাইট আৰু ফিমেলৰ বাবে ওৱান ফিফটি চি ওৱান ফিফটি চেণ্টিমিটাৰ লাগিব এছ টি এইচ এছ টি পি মানে এছ টি হিলছত থকা এছ টি বা প্লেনত থকা এছ টি হ'লে ওৱান ফিফটি থ্ৰী চেণ্টিমিটাৰ হ'লে আপুনি এপ্লাই কৰিব পাৰিব ফৰেষ্ট গাৰ্ডৰ বাবে আৰু ফিমেল হ'লে ওৱান ফৰ্টি ফাইভ চেণ্টিমিটাৰ হ'ব লাগিব আৰু যিটো চেষ্ট হয় চেষ্টাটো মেলৰ বাবে জেনেল অ' বি চি এম অ' বি চি সকলোৰে বাবে ছেভেণ্টি নাইন নৰ্মেল আৰু এইট্টি ফ'ৰ আপুনি ফুলাব লাগিব আপুনি ৱেইটটো আপোনাৰ হাইটৰ একৰ্ডিং হৈ যাব ঠিক আছে তাৰপিছতে আপোনালোকৰ ইয়াত আপোনাৰ মই চাই দিছোঁ ইম্পৰ্টেণ্ট বস্তুবিলাক আপোনালোকৰ ইয়াত কাৰণ ময়ো এখন প্ৰথম চাইছোঁ বৰ্তমান মানে যিমান সোনকালে পাৰোঁ ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিছোঁ ইয়াত আপোনালোকৰ বাকী সেনেকৈ একো নাইকিয়া অঁ চিলেকশ্যন প্ৰচেছটো চাব লাগিব চিলেকশ্যন প্ৰচেছ আপোনালোকৰ ইয়াৰ মই চাই লৈছোঁ আগতে তাত যিটো আপোনালোকৰ চিলেকশ্যন প্ৰচেছ হ'ব তাত আপোনালোকৰ ৰানিঙো আছে মানে কিছুমান প'ষ্টৰ বাবে আপোনাৰ ৰানিং আছে সকলো মানে দুটা টায়াৰত আপোনাৰ ফাৰ্ষ্ট ফাৰ্ষ্ট টায়াৰ ফাৰ্ষ্ট টেষ্ট হ'ব আৰু ছেকেণ্ড দুটা টেষ্টৰ ফলত আপোনালোকৰ পৰীক্ষা হ'ব চ' সকলোৰে ৰাণিং নহয় ইয়াত আপোনালোকৰ যিটো ফৰেষ্টৰ পোষ্ট আৰু ফৰেষ্ট গাৰ্ডৰ প'ষ্ট তেওঁলোকৰ বাবে আপোনালোকে ৰানিং কৰিব লাগিব আপোনালোকৰ ইয়াত লিখা আছে যিটো ফৰেষ্টৰ বা ফৰেষ্ট গাৰ্ডৰ প'ষ্ট তাৰ বাবে আপোনালোকে ছাব্বিছ কিলোমিটাৰ ৰানিং কৰিব লাগিব ঠিক আছে মেইলে ল'ৰা মানুহৰ বাবে ছাব্বিছ কিলোমিটাৰ ইয়াত চাওক ল'ৰা মানুহৰ বাবে ছাব্বিছ কিলোমিটাৰ ৰানিং কৰিব লাগিব আৰু ছোৱালী মানুহে ষোল্ল কিলোমিটাৰ ৰানিং কৰিব লাগিব ঠিক আছে তাৰ বাবে আপোনালোকক সময় দিয়া হ'ব চাৰি ঘণ্টা সময়ৰ ভিতৰত সময় ভিতৰত আপুনি সোমাব পাৰিব ঠিক আছে চাৰি ঘণ্টাৰ ভিতৰত আপোনালোকৰ ৰানিং কৰিব লাগিব ল'ৰা মানুহে ছাব্বিছ কিলোমিটাৰ আৰু ছোৱালী মানুহে ষোল্ল কিলোমিটাৰ ৰানিং কৰিব লাগিব ঠিক আছে তাৰপিছত আপোনালোকৰ ৰিটেইন টেষ্ট হ'ব ৰিটেইন টেষ্টটো হ'ব অ' এম আৰ বেষ্ট মানে আপোনালোকৰ লিখিত পৰীক্ষা হ'ব কম্পিউটাৰত নহয় ঠিক আছে ইয়াত লিখা আছে চাওক আৰু আপোনালোকৰ তাত আপোনালোকক এক এক মাৰ্কো থাকিব হয়তো হাফ মাৰ্ক দা ৰং এনচাৰ এনে হাফ নিগেটিভ মাৰ্কিং থাকিব যদি আপুনি এটা কুৱেশ্যন ভুল কৰে হাফ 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 মাৰ্ক কটা যাব নিগেটিভ মাৰ্কিং আছে তাৰমানে আৰু যিটো আপোনাৰ কুৱেশ্যন আহিব ইয়াত আপোনালোকে লিখা আছে চাওক জেনেৰেল মেথেমেটিক্স আহিব ইংলিছ আহিব তাৰপিছত লজিকেল ৰিজনিং আহিব গ্ৰামাৰ আহিব এইবোৰ তাৰপিছত হিষ্ট্ৰি আহিব আছাম হিষ্ট্ৰি আহিব জিঅগ্ৰাফী পলিটিকেল বা ইকনমি জেনেৰেল এৱাৰনেছ আহিব জেনেৰেল নলেজৰ আহিব কাৰেণ্ট এফেয়াৰ্চৰ এনেধৰণে প্ৰশ্ন আপোনালোকে পাই যাব তাৰপিছত ষ্ট'নোগ্ৰাফাৰ বাবে ঠিক তেনেধৰণে আপোনালোকৰ ষ্ট'নোগ্ৰাফৰ ৰিটাৰ্ণ টেষ্ট হ'ব ৰিটাৰ্ণ টেষ্টৰ বাবে ষ্ট'নোগ্ৰাফাৰ টাইপিং টেষ্ট হ'ব ঠিক আছে তাৰ বাবে ইয়াত আপোনালোকৰ তাৰপিছত এইটো আপোনাৰ এইটো ড্ৰাইভাৰ আছে কাৰ্পেণ্টাৰ মাউথ এইবোৰৰ কাৰণে ৰিটাৰ্ণ টেষ্ট পাতিব ডাইৰেক্ট ৰিটাৰ্ণ টেষ্ট পাতিব ৰিটাৰ্ণ টেষ্টত আপোনালোকৰ হাণ্ড্ৰেড ছেভেণ্টি ফাইভ মাৰ্কৰ আপোনালোকৰ ৰিটাৰ্ণ টেষ্ট হ'ব আৰু হাফ হাফ এক এক মাৰ্কৰ থাকিব প্ৰত্যেকটোতে আৰু হাফ মাৰ্ক আপোনালোকৰ ভুলত হ'লে এক মাৰ্কৰ কাটিব ঠিক আছে তাৰপিছতে ইয়াত আপোনালোকৰ ত' বন্ধুসকল এইখিনিয়ে আছিল আপোনালোকৰ বাবে আজি ইনফৰ্মেশ্যনছ বহুতো ভাল ইনফৰ্মেশ্যন হয়তো ছ' যদিহে এতিয়ালৈকে আপোনালোকে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই কৰি ৰাখিব এনেধৰণে ইনফৰ্মেশ্যনছ মই আপলোড কৰি থাকোঁ যেতিয়াই এনেধৰণে ইনফৰ্মেশ্যন চাই মই আপোনালোকৰ বাবে আপলোড কৰি দিওঁ চ' আমাৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ইয়াৰ বাবে যিটো এপ্লাই ডেট আছে এইটো আপোনালোকে চাই লওক পঁচিছ মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি পঁচিছ মে' চৰি মে' আৰু জুনৰ পঁচিছ তাৰিখৰ লাষ্ট ডেট হ'ব ঠিক আছে ছ' ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ জে হিন্দ